আমাৰ ভাৰতীয় জনতা পাৰ্টিৰ যিটো সাংগঠনিক ৰচনা, সেই সাংগঠনিক ৰচনা অনুসৰি ছমাহৰ ভিতৰত একোখন ৰাষ্ট্ৰীয় কাৰ্যনিৰ্বাহক নিৰ্বাহক হয়। ৰাষ্ট্ৰীয় কাৰ্যনিৰ্বাহক হোৱাৰ 15 দিনৰ ভিতৰত ৰাজ্যিক কাৰ্যনিৰ্বাহক হ'ব লাগে আৰু সেই ৰচনা অনুসৰি একেবাৰে বুথলৈকে কাৰ্যনিৰ্বাহক বৈঠক হ'ব লাগে। আজি আমি ইয়াতে আমাৰ নতুন দিল্লীত হৈ যোৱা ৰাষ্ট্ৰীয় কাৰ্যনিৰ্বাহকত গ্ৰহণ কৰা ৰাজনৈতিক প্ৰস্তাৱ, গৰীব কল্যাণৰ ওপৰত লোৱা প্ৰস্তাৱ, G20ৰ ওপৰত লোৱা প্ৰস্তাৱ, এই গোটেই প্ৰস্তাৱসমূহ ৰাজ্যিক কাৰ্যনিৰ্বাহকত আলোচনা কৰিছোঁ যাতে নতুন দিল্লীত হোৱা আলোচনাৰ প্ৰতিবিম্ব একেবাৰে গাঁৱৰ বুথৰ কাৰ্যকৰ্তাসকলৰ মাজলৈ যাব পাৰে আৰু মূলত সেই উদ্দেশ্য লৈ আজি আমাৰ ৰাজ্যিক কাৰ্যনিৰ্বাহকৰ সভাখন অনুষ্ঠিত হৈছে। বৰ্তমান আমি একেবাৰে নিৰ্বাচন কেন্দ্ৰিক আমি সভা কৰা নাই, কিন্তু সংগঠন শক্তিশালী কৰাৰ যিটো আলোচনা তাত স্বাভাৱিকভাৱে নিৰ্বাচনো সোমাই আহে। কিন্তু এতিয়াও আমি পঞ্চায়ত বা লোকসভা নিৰ্বাচন বুলি একেবাৰে যিটো প্ৰত্যক্ষ আলোচনা হ'ব লাগে সেইটো কৰা নাই, কিন্তু সাংগঠনিক আলোচনাৰ ভিতৰতে নিশ্চয় বিষয়বিলাকে স্থান পাইছে। চাওক, দলৰ এটা থাকিব, মোৰো নিজৰ এটা এছেছমেণ্ট থাকিব আৰু আগতকৈ ভাল হ'ব, কিন্তু এতিয়া যিহেতু লোকসভা নিৰ্বাচনৰ বতাহ বোৱাই নাই গতিকে এতিয়া এটা আগত সংখ্যালৈ আগবঢ়াৰ সময় নহয়, কিন্তু আগতকৈ ভাল হ'ব। এতিয়া চাওক, এতিয়াতো ডিলিমিটেশ্যনৰ কথাও সোমাই আছে, গতিকে কোন সমষ্টিয়ে কি ৰূপ পাব, গতিকে আজিৰ প্ৰেক্ষাপটতে কোৱা টান। যদি ডিলিমিটেশ্যন হয় সমষ্টিৰ প্ৰতিচ্ছবি বদলিব, যদি ডিলিমিটেশ্যন নহয় বেলেগ এটা প্ৰতিচ্ছবি আহিব, গতিকে আজিৰ দিনতে একেবাৰে সমষ্টি কেন্দ্ৰিক আলোচনা কৰাটো প্ৰাসংগিক নহয়। চাওক, মই ভাবোঁ যে সংখ্যা বদলাব কোনেও নোৱাৰে, 126 দিয়ে হৰণ হ'ব। অলপ চলপ যিটো ডিলিমিটেশ্যন বা ইলেকশ্যন কমিশ্যনৰ ওচৰত যিটো তেওঁলোকৰ অধিকাৰ থাকে সেই অধিকাৰখিনিৰ ভিত্তিতে হ'ব। সাধাৰণতে জনগণৰ প্ৰতিবিম্বটোৱে ডিলিমিটেশ্যনত দেখা পোৱা যায়, কিন্তু একেবাৰে ফলটোত কাৰ লাভ হ'ব কাৰ লছ হ'ব সেইটোতো ক'ব নোৱাৰি। এইবছৰ কাৰোবাৰ লাভ হ'লে অহা বছৰ আকৌ লষ্ট হ'ব, গতিকে ডিলিমিটেশ্যনে যে কাৰোবাক পাৰ্মানেণ্টলি লাভ কৰিব তেনেকুৱা কথাটো একো নাই।